ओम नम शिवाय म गृिणी परिवारको आउने अनेक अनेक स्वागत तेबेर आज भिडियो जो तेहट दीप कथा मैदि धनतरास दिन तेहट दीप लगैबार गोटे नियम रहे विषय आउँछ जोइबि किन तब बहुत सारा प्रश्न आसिछ त म प्रश्नर उत्तर दिदिए त भिडियो कथा कि तो बहुत जनकर प्रश्न जे लक्ष्मी गणेश मूर्ति को नै लक्ष्मी गणेशको मूर्ति धनतरास दिन कि आएको को पूजा से गरेकोदिन कि दीपावली दिन धनतरास दिन किहैथाँदा दीपावली दिन पूजा पूजाहता बुझिहेला तनतरास दिन दीपावली को पूजा गरेर एतो ये तो ईगला तो आउ क्वशन आसला दुज भर जे लक्ष्मी गणेश जयंट बाला मूर्ति अच्छी आओ जन कही गिफ्ट मिलता से रखिए कि कौन कर गिफ्ट जदि मिल रखु कि लक्ष्मी गणेश गणेशजी मूर्ति जयंट वाला मूर्ति ना मुक मना करी मुझसे विषय बुझीदे बुझीपारे देखो लक्ष्मी गणेश आउ सरस्वती मिसिकी जो फोटो था मूर्ति थाए कि गणेश गणेशजी जो फटो कि मूर्ति जो जयंट बाला था आम केवल दीपावली दिन ही बुजुर्ग

মা সরস্বতী বি মা লক্ষ্মী বি থেবে সেমি আমি পূজা না তো অসুবিধা হব সেপর আপনো সেপরেট মূর্তি কিংবা সেপরেট ফটো আনলে আপনার সুবিধা হব হ্যাঁ আপ যদি গিফট মিছে গিফট মিথু আপনার রাখুন যদি ঘরে অনেক ঠাকুর ফটো কিংবা মূর্তি তাহলে তাকে আপনার রাখুন পূজা করুন যদি পূজাবিধি আরভ করবে তাহলে নিত্য পূজা করার পড় ডবল ডবল রুতি নি त आउन जि गिफ्टिन्छ त आदि दरकार होला गिफ्ट आकार वि दिपारे फ्यामिली हौ फ्रेन्डस हौ आउँछ जिम्मि नदेवाको चाहन्छ तिति गए भए रूम रुमी ड्रइङ रूम होला ड्रइङ रुम सबै जिस सजाकि रखिथाँदै त सठी कि अलगा को ठाकुर स्टडी रुम सरी पहिला स्टडी रुम होला तिमी रे बुझिहाल भन्नु जग्गा रकफा जगा र सबुदिन भितर गरुथे हो दुईटा भित्र आ পূজা ঠাকৰ ঘৰে গোটেই গোটেই ঠাকুৰ ও পূজা কৰিবে হ'ল ডবল ডবল ৰোহে নে এই জিনিছ ক্লিয়াৰ হৈ গল तापर तो आज पचारूल रूपार झुंटिया रूपार पाउजी आप रू, मैंने रूपार कि आने हाँ रूपार झुंटिया रूपार पाउज भी आपरि किसी असुदा नहीं बहुत भल क्या झुंकीिया भी बहुत महत्व रही है लाइफ रे तो आनी पारे कि पूजा करें पूजा कले ठाकुर पूजा होता जिनमें कौन पादर पिंधिपार कि अलिता तो पूजा क्या पिधती ना तोमती आपड़ा पिंधिपारे जदि आन आज पिंधि है

चिरी जाए, थे, पेपर ना था भी तरह, जाए थे, कि पेपर था भर जो चिरी जाए कि क्राक होता है कि जमी बैडिंग है ग्लास क्राक किसी भी जो जिन एम खराब होता है तो आम से को पूजा करते कहीं खंडित तो मूर्ति हो खंडित तो जो ক্ৰাক হৈ থট' ঠাকুৰ সেই পূজা পাতি নে হ'লে তো সেই আমি ক' কৰিব আমি এসচেঞ্জ কৰি দিব হ'লে ঠাকুৰ বিসৰ্জন কৰি নো আনি পাৰিবা কিন্তু ৰূপাৰ যদি ভাল অতি কি পিতলৰ যদি ভাল অঁ আমি কেৱল দীপাৱলী আছু যে হ' ঘৰে ঠাকুৰ অতি তো ঠাকুৰ এক্সচেঞ্জ কৰি পুনি আচিবি সেই কৰোঁ एत्ते वर्ष धरी आमे ठाकुर पूजा बिना रिजन र मरा ना है नाँति एक्सचेन्ज गरिदेवा कि विसर्जित गरिदे त भाग्यन जमा म कथा कहिलि आपणको ठिक लाग्सचेन्ज गर्दा एक्सचेन्ज गरिपे पुरुष जिम्मी है तफापे কিন্তু যদি খণ্ডিত হয়ে না কিছু সেমি কিছু হয়ে নি যে হ্যাঁ আমি এক্সচেঞ্জ করা পড়ব তো যদি ভালো অন তাহলে রিকোয়েস্ট আপনার করি যে রক্ষি সে পূজা করতো হল যদি নুয়া কিছু আনব অলগা বহু সারা জিনিস অছে তো আপনার নূয় পেন কিন্তু যদি ঠাকুর অনেক অলরেডি ভালো অনুমান তাহলে নূ কিছি কিছু আবশ্যক না

জম দীপ কিন্তু জম দীপু যে ঘৰুকে যাতি মানে দীপক মানে অঁ কৈ দীপক যদি জানে কমেণ্ট কৰিলে যে ডিউটি যাওঁ হজবেণ্ড সাতটা বেলেগ দীপ লাগে মই কৈছিল যে হজবেণ্ড গল দীপ লাগে কাই দীপক ক্ৰছ কৰা যায় নাই তই হিচাপে কৈ থাকি কিন্তু জম দীপ যে সময় না সন্ধিয়া দিব আপোনাৰ লগাই পাৰিব যদি কে যা আচিব আপোনাৰ সেই নথিব আচিবাৰ থাৰ তাৰপৰা যদি নথিব আপোনাৰ লগৈ পাৰিব আটলিষ্ট দুইঘণ্টা দেঢ়া জ্বলিলে কাফি তেতিয় ভিতৰত যদি কেই যিব আচিব আপুনি দীপ লগাইদে পাৰিব বুজি পাৰিলে এইবোৰ জানিবা ধন ত্ৰয়োদশী দিন তেৰ দীপ কাষকি লগৈ হ'লে তাৰ কোন বিশেষ মহিছে মই আপোনাক বুজাইবি তাৰ সৈতে কিছু টিপছ দিবি তেৰো দীপ আপোনাৰ ক'ৰ কৌগবে কণ কণ পকাইকি লগাইবে কিন্তু তাৰ পূৰ্বে মই কিছু জিনি আপোনাক বুজাই মানে জানিপাৰিবি আপোনাৰ যিমি বুজিলা ভয় তেৰ দীপ ত্ৰয়োদশী তিথিৰে কাষকি লগা যায় কাৰ্তিকাচৰ কৃষ্ণ পক্ষ ত্ৰয়োদশী তিথিৰে ধন ত্ৰয়োদশীৰ মানে পালন কৰায়োদশীৰে বহুত লোক যেমি আগুৰু কয়লি কিনা কি কৰি যথেষ্ট হৈ নাথাকে কিনা কি হ ঘৰপাই কিছু শুভ হৈ থাকে কিন্তু প্ৰকৃতিৰে ধনী দেৱত পূজা কৰিব উচিত আ ধনৰি দেৱতা মোক আপোনাক স্বয় নাৰায়ণ হ'ল ধনী দেৱতা তো তাৰ পূজা নিহাত ৰূপে কৰিব কথা পূজাৰে বি আপোনাৰ পচাৰি টেবলে পূজা কেতিয়াবা কৰিব খাই বুলি পচাৰিছিলে মানে ত্ৰয়োদশ দিন আচন্ত কালিটো এইটো খাই দেখোন দিনৰে যদি মই ভাত খাই কি মানে অৰুৱা অন্ন খাই ত'লে সন্ধিয়া সময়ৰ পূজা কৰিব ভাল লাগিব নে এইটাই মোৰ মত যদি আপোনাৰ ৰ পাৰু নহয় যেমিতিকি সত্যনাৰায়ণৰ পূজা হ'ল

भो जे जे सम्भा पारेन त भात खा भा अरुवा खाइदेले तर सन्ध्या समय पूजा होला तर सत्यनारायणको पूजा हे अरुवा खाइक बस रु पे नै जिया खाइक रह पढे तुई अझ दुईटी जाक अप्सन आउनु जहाँबि आउनु सुविधा हे आप हिसाबले नै होला त खा कथामितिक महिलि कार्तिक मास कृष्ण पृ त्रयोोदशी तिथि पडिथाए धनतेरास हो ধনুন্তরী দেবতা সেদিন পূজা হয়ে থাকে তো তে দিন যেহেতু त्रयोदशी तिथि तेर दिन हिंता है त्रयोदशी मानते तेरह कृष्णपक्षर तेरह दिन शुक्ल पक्ष तेर दिन किधनतेरस्ता आम कृष्ण पक्ष पक्षी था कार्तिक मास कृष्ण पक्ष तो जेहेतु तेर दिन से दिन होशेष भाव में तेरटी जगार दीप लग जाए ते चलत टी दीप कौटी कौटी लगे प्रथम जो दीप को आणी मट नुआ दीप जो आगे आणिक भल भाव धोदे दुई तीन घंटापी पूरा बहुत भलभर में बतुरेई देते पाने भल भाव से सोक कर नाब क्या जितने पाँच सोक कर অইল আছে চোক কৰিব অ জলব बुझिपाले तो से भल भाव धोदेवे धोवा समय के भावे नहीं मटिर जिन धोदेला छुआ है एग्जा सब माने गोटे प्रकार जो चाली कथा जो अंधविश्वास भाव तो ये सी बिलकुल भी सेमती भावे नहीं को सब धोए हैीप भल भाव धोईकी खरार सुखेदेवे ना छाई भी सुख राति सारा छाड़ छाड़दे खर शुखे बहुत भल का भल भाव सुखीजी सुखीगलापर से को आने गोटे थ बड़ थाली जो थे स्पेस से आप था आरोप दीपक भल भाव रखिदे দে চলি হা আমি প্ৰথমে পূজা কৰি থাকে শ্ৰীগণেশ প্ৰথম পূজা সেইবিলাক ভগৱান শ্ৰীগণেশ মা লক্ষ্মী উদ্দেশ্যৰে গোটেই দীপ বসাই আগ গুৱা ঘিৰে বসইবে পিঅৰ ঘি হব দৰকাৰ গোটেই গুজৰাটী পকাই গোটেই কি আপোনাৰ গুজৰাটী পকাই পাৰিব গুজৰাটী আমি বিষয়ে মই বহুতথৰ আপোনাক কৈচাৰিছে কওঁ নেকি দীপ থৈছে তাৰ তলে অক্ষত নহ'লে ফুল ৰখিব খালী দীপ কেব ডাইৰেক্ট তলে ৰখিব নেকি হ'লে ইয়ে হ'ব মোট ইম্পৰ্টেণ্ট কথা আপোনাৰ কেব ভুলিবি যে দীপ লগাইবে তলে কিছু না কিছু ৰখিব প্লেট হ'ল যা হ' অক্ষত হ' ফুল যা আপোনাক সুবিধা আপোনাৰ ৰখিব তাৰ উপৰি আপোনাৰ দীপ ৰখিলে केन्ड जो दीप से गुवा दीप सि हौ माँ वृन्दावतीको माृन्दावतीको पाख्या लगेको आएर पाँच कम्बा सात गोटा मुग पक गोटा मुग नै फाडमुगै फाडमुग भजाहु गोटा मुग भजाइन कञ्चा तो होला तपाईँ गोटा मुग जि पारे पके जो गोटा मुग नै तपाईँ स्कीप करेंगे किसी असुविधा नहीं तो से द्वितीय दीपटी हूँ माँ बृंदावती भी गुआघिया दरकार है ना तो प्रथम आम जो दुईटा दीप लगे सी हूँ गुआघिया दीप গোটেই মা লক্ষ্মী পাখেৰে দ্বিতীয়টি মা বৃন্দাবতী পাখেৰে আছো আও তিন'টি দ্বীপ পাখু আনোটি দীপ কণ গোটেই যমদেৱত উদ্দেশ্যে গোটেই চিত্ৰগুপ্ত উদ্দেশ্যে আও গোটেই পিতৃপুৰুষৰ উদ্দেশ্যেৰে তিনীট দীপ যমদেৱত উদ্দেশ্যৰে যি দীপাই সেই হ'ল অটাৰ দীপ মই সেই বিষয়ে আপোনাক কৈচাৰিছে অটা তিয়াৰী দীপ আপোনাৰ নেবে যম দেৱত উদ্দেশ্যৰে তো যম দেৱতা উদ্দেশ্যে কোন দীপ লগাই সেই বিষয়েটো মই কৈচাৰি চিত্ৰগুপ্ত উদ্দেশ্যেৰে দীপক আমি কাষকি লগাই আমাৰ যি কৰ্ম আমি কৰোঁ এব যে পৰ্যন্ত আমি পৃথিৱী লোকৰে অঁ মৃত্যু লোকৰে যেতিয়ে দিন অতি আমাৰ কৰ্মৰ হিচাব ৰখি থাকে চিত্ৰগুপ্তাহে আমি সেই কৰ্ম দিবা লোকেৰে কৰি থাকে কি অন্ধকাৰে কৰি থাকে ৰাতিৰে কৰাৰ কৰ্তে কৰি থাকে ইয়াৰ লুচিকি কৰি থাকে তো সবুকৰ্মিচাব ৰখি থাকে চিত্ৰগুপ্ত উদ্দেশ্যে গোটেই দীপ নিহাতি ৰূপে লগাই তলে অক্ষত ৰখিব তাৰ উপৰি দীপ ৰখিবা

ପିତୃପୁରୁଷଙ୍କର ନାଁ ପଚରାଇଥାଏ ଯଦି ପିତୃପୁରୁଷ ମାନେ ଆମ ଉପରେ ସନ୍ତୁଷ୍ଟ ଅଛନ୍ତି ତ ଘରେ ସବୁବେଳେ ସୁଖ ଶାନ୍ତି ରହିଥାଏ ପିଲାମାନେ ବି ବହୁତ ମାନେ ତାଙ୍କ ଯେଉଁ ନେଚର୍ ଥାଏ ନା ତାଙ୍କ ନେଚର୍ ବହୁତ ଭଲ ହେଇଥାଏ ଆଉ ବହୁତ ଉନ୍ନତି ମଧ୍ୟ କରିଥାନ୍ତି ତ ସମସ୍ତେ ଉନ୍ନତି କରିଥାନ୍ତି ଯଦି ପିତୃପୁରୁଷ ଆମ ଉପରେ ଶାନ୍ତି ଥାନ୍ତି ପିତୃ ଦୋଷ ଲାଗିଥାଏ ଆପଣ ଶୁଣିଥିବେ সি ত বহুত সাৰা অলগা কথা তো সেইপাই কোৱা যায় যে পৰ্যন্ত বাপা মা বঞ্চিচ্ঞা যেতিকি আপোনাৰ পাৰিব সেৱা তুছি টিকে দাব দৰকাৰিগলা পৰে লোক যেতিয়া যা কলে যে খাই দিলে কি যে যা বে কি পিতৃপুৰুষ দোষ কাটিলে বি মন সব অশান্তি ৰহিব ইয়ে হৈ গ'ল তিনোটি দ্বীপ গোটেই হ'ল যমদেৱ তদেশ আমাৰ চিত্ৰগুপ্ত উদ্দেশ্যে আউটে পিতৃপুৰুষৰ উদ্দেশ্যে ইয়ে হৈ গ'ল তিনটি দীপ যোনটাকে আমি ঘৰৰ বাহিৰ লগাই এই বিষয়ে মই কৈছে যি আমি জম দীপ দা ঘৰৰ মুখ্য দ্বাৰ পূৰা মেইন গেট বাহুক পলাই বাহাৰৰ লেফ্ট চাইড হ'লে লেফ্ট সাইড কোনো যি আপোনাৰ দেখিব স্পেচ থাকিব কি যা কৰি আপুনি স্বচ্ছ কৰি নেবেব আক্ষত ৰখি নেবেবেবে কি পুষ্প ৰখি নেবেবে তাৰ উপৰি আপোনাৰ দীপ ৰখিব বুজিহে লৈ হৈ গ'ল বাহিৰে আপোনাৰ দীপ লগাইলে তাৰপৰা আপোনাৰ ঘৰক আছিব ঘৰে আছিকি পুনি গোটেই দীপ লগাইবে ধনী দেৱতাৰে ধনী দেৱতা হ'ব আয়ুৰ্্বেদৰ জনক সেই বিষয়ে মই কৈছে আপোনাক বুজি চাৰিছে ধনী দেৱত উদ্দেশ্যে যি দীপটি লগাইবে সেই সেই ৰাশিতেলৰে হৈ থাকিব আৰু সেই গোটেই লবংগ দে যম দ্বীপ চিত্ৰগুপ্ত আৰু পিতৃপুৰুষ এই তিনোটি দ্বীপৰ মুখ দক্ষিণ দ্বিগু ৰকী যেতি দ্বীপ ৰূপ পূৰ্ব মুখা হৈকি ৰ নহ'লে উত্তৰ মুখা হ'লে যা আপোনাক সুবিধা হয় দুইটি দিগুৰু আপোনাৰ কৰি পাৰিব তো এই আচিব আমি কিচেন কোনো

পকাইকি ৰোচেঘৰ ৰখিবি গ্যাস য'ত ৰখুচোন সেইবিধা অঁ ৰখিব যদি সেইবিধা নাই ত'লে পূৰ্ব মুখা কৰি নহ'লে মধি ভিত গোটেই সাইড কি আপোনাৰ ৰখিব বুজি লাগে সুবিধা দেখি আপোনাৰ ৰখিব হৈগল তাৰপৰা আপোনাৰ আউ গোটেই দীপ নি আছে ঘৰৰ ব্ৰহ্মস্থান হ'লে ব্ৰহ্মস্থান কহা গ'লে ঘৰৰ যোন মি জাগা থাকিব আপোনাৰ দেখিব আপোনাৰ ঘৰৰ যি মি জাগা তো সেই স্থানে আপোনাৰ আমি দীপ লগাই অক্ষত ৰখিলে দীপ ৰখিলে হেল দীপৰে আপোনাৰ দেথে চলি থাকা ৰাশিতেল তা ভিতরে আপনার দেবে ধলা ধান কিছু নহলে হলে ধলা খই হ্যাঁ ধলা খই নহলে ধলা ধান যদি দুইটা কিছু নাহি তাহলে আপনার সেটা ধলা চাউল अक्षत जो थाहा न तर आम आसोर बेड्रुम जेड्रुम्रो लकर मड्रेज रकुन्छ लकर भित्र आपसाइँछ नै आउनु जोटि टा पैसा रकुन्छ स्थानले गटे दीप लागत रखिदेले नले फुल रोले दीप र सही राशि तेल पकेथे टिकै जोटि आपणको टका पैसा रोिचन लकर टिके खोलि दीप आउन हातले धरिथेट खोलिके भित्रुटे म भरु म भित्र पसिदेन कि इन्सिडेन्ट हैजा ভিতরে বিলকুল পজেন্টে ডিস্ট রাখি বাস দেখে লাইটটা খালি টিকি ভিতরে পড়ব দরকার না হলে যেখানে আপনার পয়সা পত্র রক্ষি কি গহণা যা যেমি রাখি তার লাইটটা পড়ব দুই চার মিনিট আপনার দেখি সারা পরে তবে আপনার রক্ষিদেবেলা ডিষ্টান্স দেখি মানে যে আপনার দীপ লগৌঁছেন না তো তার আখপাখি দেখবে যেমন কিছু অঘটন নঘটেব হল তাৰ বিশেষ ধান ৰখিব তো সেই গোটেই হৈগলা দীপ তাৰপৰা আপোনাৰ ছাত উপৰূ হ'ল ছাত উপৰ যি আপোনালোকৰ হৈ থাকিব বাঢ়া হৈ থাকে পচেৰী যি হৈ থাকে না সেই পাচেৰীৰ দুইটা কৰ্ণৰ হ'ল মুখ্য য' পাৰ আপোনাৰ মেইন গেট অঁ মানে ক'ৰবাত চাউথ ফেচিং ঘৰ অউথ ফেচিং ঘৰৰ মেন মুহা য' পাৰিব সেইৰ পচেৰী আপোনাক যিব পচেৰীৰ লাষ্ট যি দুটা কৰ্ণৰ থাকে হেল্ল' সেই কৰ্ণৰৰে আপোনাৰ দুইটি দীপ লগাই দৈটি দীপ তাৰ মুখ কিন্তু আপোনাৰ কৰোঁ পূৰ্ব নহ'লে উত্তৰক হ'লে নিজ মানে বুলাইকি ৰখিব দক্ষিণ দিগ কৰি পূৰ্ব নহ'লে উত্তৰ দিব দীপৰ মুহ ৰ মনে ৰখি তইটা পচেৰীৰ দুই কৰ্ণৰৰে দুই কৰ্ণৰ ৰখিব ৰাশিতেল দে আ ধৰাচ দে অলপ অলপ ধৰা চৰিষ দহ পোন্ধৰটা পকাই ভয় সেই ধৰা চৰিষ দীটা দে বুজিহে তাৰ তাৰপৰা আমি আচাৰ গুহৰে দীপ লাগি থাকে মানে গোমাংকেৰে দীপ লাগি থাকে কিন্তু গুহ পাই এই বহুত কষ্ট যদি আপোনাৰ আখপাখ এৰিয়ে যে গাঁও গহলিৰে যদি অলপ গুহৰ গোটেই দীপ লগেবে হ'লে कि ए म गुहाल एउटा केही आसिम जो एरिया रोज जति नाहिँ आम घर कमधेनु गाई रेनु गाई विहाँ त तो गाईको स्मरण कि गोमाता स्मरणिक ठाकर पाखेर गएप त उद्देश्यले लगैबे नै ठाकुर बाहेक जो स्पेस आपिधा लागुथ्यो कि हामी एपी कमधेनु गाईको उद्देश्यले लगिपारिसि लगै पारे हो लगै नौराखेरि मन मन स्मरण गाई

পাঁিটাঙ্কি তো সমস্ত ঘরে থাকে তো আপনার সেটি পাঁিট্যাঙ্কি পাখু যাবে পাঁিটাঙ্কি পাখে গলে যাই সেই দীপরে সেমি রাশি তেল দিয়ে হইত তলে টিকি ফুল কিংবা অক্ষত রাখলে দেবে গোটে ধলা ফুল টগর ফুল হল রক্ষিবে তা পকাই কি সেইটি সেই উদ্দেশ্যে আপনার রক্ষি দীপটি আগে প্রণাম করি তা এবার আমি তে নম্বর দ্বীপ বিষয়ে কথা তে নম্বর দীপ আপনার দেববৃক্ষ দেববৃক্ষ কহিলে যেমি কি অলা গছ আমার সামি গছ হ নলে কদলী গ কদলী গছ বি যায় যা তাল একে যদি গছ আ পাখে তো সব গছ মূলরে আপন দীপটি সেমতি রাশি তলে দেবে তেলেটি অক্ষত কিংবা ফুলটি রাখবে তা উপর আপন দীপ রখবে এইভ আমি ধন ত্ৰয়োদশী দিন দীপ লাগে কি আম জীৱনত থকা অন্ধকাৰক আমি দূৰ কৰি পাৰিব কিছু পুণ্য কৰ্ম কৰিলে তাৰ শুভ ফল নিশ্চিন্ত ৰূপৰে আমাক মি থাকে তথ্যপিং ই ধন ত্ৰয়োদশীৰে এই যি তেৰ টি দীপৰ বিশেষ মহাৰ উপায় আম লাইফৰে নিশ্চিন্ত ৰূপে কিছু ভাল ইম্পক্ট পকাই থাকে তো চেষ্টা কৰোঁ কৰিব ভাবু চবু জিনিছো কৈছোঁ বুজাইকি যদি ৰৈ যায় কিছু জিনি আপুনি জানি পাৰ নে কিছু ডাউট থাকিব तो पचारे मुझक् प्रश्नर उत्तर दे देदेवि दे देदेवि है दे। दे दे दे। वीडियो भल लगी लाइक चैनल को जब सब्सक्राइब करना तो प्लीज चैनल को सब्सक्राइब करे वीडियो रिलेटेड किसी भी थी आप पचारिपारे तेज़ आज रोज पुणी आसमे नेक्स्ट भिडर रही नम शिवाय